नाही असे हे काय यूएस एको नाही रे हले यात की करेस काम करो कय जाओ ए जने आमा गाली दिबोले के अवतार लले नेके तोरा सर की करिया सर नाही रोबासुन आजिमा कमिश्नर सर ऑफिस ले एपक जाबो लागिबो ओ ब्लैक मैजिक ब्लैक मैजिक माने नाही ब्लैक मैजिक तो आखो की कोटल कमल कमल दल नाही ना नाही ना हब दब दहना दहना गहना बना है ना नपड़े नपड़े पड़े हतरत तो गमोया माय डॉग एक कविता भाग कुने लिखी सिलको गूजो ना था सा आकार इकार नुहुआ के ये भाग कविता माने मा मसाला एक वे नहीं दिले था 12 बसर बयखते लिखी सिल बा एतिया कथा तो होइसे आमी प्रथमे जानिब लागिब सरवर्ण ए सबनाव निखि कुसा के ओ माल तो तेसा कोइलु एटा बेला केटा हिका किसु कंप्लीट ओके केटा ए आजबा खुनटा करि मताओ के की हो ए कथा तो खुदपुस करिब लागे कुंडु कथा मोर जदि कि बाता होय बार मानिसु सोलि कि जदि जदि कि बाता होय न होय साइ लबो किंतु ए रस र र इमान अधर्ज न होबि कि एको न करिबो तो पारे करिबो तो पारे तु जानुर लगत कथा पाटिलि ताक मता एने खुदि बोले कइसे না না তো ইমান দুর্বল নহবি যদি কি কিবা কৰিছে তেতিয়াতো গাছা বেয়া লাগিব তো তেনে কথা একো হাতটো ছুটি ছুটি অনগে দিব তো কি হৈছে নাই যাই কৰি আছে গাতো মই তা কিবা যাই যাই কৰিছে আজো না তো বহি দেছ বহি দে এ তো এনেকে ভাগি পৰিলা কিন্তু বেছিকা খেবিলাকে ক্রিয়া কৰিব এবলা যিমান দুর্বল হবি এবলাকে সিমান ক্রিয়া কৰিব তো মনৰ জুটো ৰাখ আকো আপুনি তাক মাতক মাটি মাটি আৰু তাৰ মুখখন তো মনলে নানিবিছো কি কৰ কি কৰ দেছফৰ ফটোখন ৱালপেপাৰ কৰি থ তাৰ মুখখন মনলে নানু মনটো ডাট কৰ ডাট কৰ মনত ৰাখিবি তই পুলিচ তই নহয় ও বসুদা এই পিছৰখন আকৌ পাহৰিলো গাই দকচোন এবাৰ হে তই এইজনীতে দুটা তিনিটা গান গাব পাৰবি নেকি পাৰিম তো গাই চোৱা দেখোন আপুনি গাই দকচোন এবাৰ গাওকচোন গা দে দে গাই যাবি অ বাগুৰুম্বা হাই বাগুৰুম্বা জানঙা ব্লাব খুলঙা ব্লাব খাবৰম হমনানে বমনানে লাগো মনখা হাই লাগো মনখা ও পুলিচ ডিউটি এইছে দুটা গান গাই আছে এই ডাল কথা চাওক লগাই যেন কি মজা লাগিব আও তই সারক কই কি লাভ পাবি এ সারে মো গানি কাবা দিছি তোরা মায়া হয় তলে কি হয়েছে গা ও বসু দা ধর গা বাগুরুম্বা হাই বাগুরুম্বা জাত নঙা ব্লাব খুল নঙা ব্লাব খাবর হমনা নে বন্না নে লাগো মনখা হাই লাগো মনখা বাগুডুম গুডুম্বা ও বাগুডুম গুডুম্বা কি গুডুম গুডুম কে গুদুম গুদুম বা গুদুম গুদুম নাথে মই যে ইয়াতে এ এটো স্যার মেল কই দিছো পাইছে না কিবা ভুল ছুল উলাইছে নেকি সাই আছো র ঠিক আছে গিটার খন্ডে কি হল না স্যার কোনে গিটার খন কি হল ঘরতে আছে স্যার লৈ আগে যা সা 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 রব কেতিয়া পানী এনেকে খানি দিব মই বেলেগ আনি দিছো এ মজা দেখোন একেবাৰে ডাঙৰ ডাঙৰ বম ফুটা দি ফুটি গৈছে কথাটো হৈছে তোৰ যেতিয়াই শব্দবোৰ নুফুটে এনেকে পেইন এটা লগাইলে শব্দবোৰ ফুটাবলৈ চাবি কবলৈ চাবি দেখিবি শব্দবোৰ একদম ক্লিনকে ওলাব হ'ব চা
আজি আমি শিকিম ব্যঞ্জন বর্ণ। এইটো কি বর্ণ? স্বৰবৰ্ণৰ নিচিনে, যেনেকে স্বৰবৰ্ণ লগত ব্যঞ্জন বর্ণ, মানে দুটা ককাই ভাই নিচিনা। নিচিনা ব্যঞ্জন বর্ণ ক বেজন বর্ণ হৈছে ব্যঞ্জন বর্ণ বেজন বর্ণ ব্যঞ্জন বর্ণটো ক আপুনি কওক না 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 সেইটো কোৱা নাই মই কৈছো যে ব্যঞ্জন বর্ণটো ক মই কেনেকে কম আপুনি শিকাইছে আপুনি কওক মই কৈছো কটো ব্যঞ্জন বর্ণ ক খ ক মই কি কম ক খ গ ঘ এইবোৰ ব্যঞ্জন বর্ণ ক বেজন বর্ণ চা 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 ফলা মাৰিম ৰ এতিয়া नमः वज्र को कुथा जिसमें पिनत हमर पथा ईश्वर की कुंजी ब्रह्मा का ताला मेरे हाथों में का शर्ती हनुमंत वाला ओ नमः वज्र को कुथा जिसमें पिनत हमर पथा ईश्वर की कुंजी ब्रह्मा का ताला मेरे हाथों में का शर्ती हनुमंत वाला মন্ত্ৰ মাতি আছো শুনা নাই চুৱাখনত কিহৰ মন্ত্ৰ মাতিব লাগে অ তই সঁচা কথা এটা কচোন আমাৰ ফেমিলিত কোন এটা ঢুকাইছে অ মোৰ নিজৰ এটা নিজৰ এটা তেতিয়াতো 1976ৰে ঢুকাল এতিয়া চুৱা খাটিছ যে কি আমাৰ মেহেৰি এটা ঢুকোৱা নাই যোৱা বছৰ এতিয়া কোন ঢুকাইছে আমাৰ যে বৰজহা বুবাইখোৱাক চিনি পাওঁ অ বুবাইখোৱা হাতৰ আইতা ক'ত থাকে কাজিৰঙা কাজিৰঙাত থাকে অ সিহঁতৰ নাতিনীয়েকটোৱে ক'ত মাটি কিনিলে এই তেল ডিপুৰ কাষৰ যে তেল ডিপুটোৰ কাষত সিহঁতৰ খুৰায়েকৰ যিজনী আইতাক গণ্ডগোল আছে কিনো হৈছে অ এ টেনচন অ টেনচন বাবা কি হনো টেনচন সারে যে কালি থাপৰ এটাও নামাৰিলে মই সেইটোৱে ভাবি আছো ও সদায় চ থাপৰ খোৱাৰ ভাগ দে এদিন নাখালেকে গালখন উদং উদং লাগি গৈছে আৰু সাগৰ ঠাণ্ডা হৈ থাকিলে বেছি ভয়ংকৰ কোন সময়ত চুনামে সেই সকলোকে একেলগে উটুৱাই লৈ যায় একো ঠিক নাই নিজৰ বুলি আচ্ছা কেতুমণি কলা ল'ৰা তই মোক হেল্প এটা কৰি দে না মানে চাহ ঠাণ্ডা হৈ আছে না আপোনাৰ ওপৰত খং উঠি আছে সেইটো মানে চিয়াদি কৰি দিব লাগিব ইনচে মিলে তই কেনেকে গম পালি চিয়াদি হয় মুখত দিলে গম পাওঁ তৰকাৰী সিজোৱা নে তেল মই এই লেকচাৰ মাৰিব লাগে যা থাপৰ এটা খাই আজৰি হৈ থাকিব পৰা হ'লে ভালেই আছিলে মনে মনে চাৰে দিব কি হৈছে নো আজি থানাত কি হৈছে কাৰো মুখত এখন মাত নাই কিবা এটা কবলৈ ললে চবে চুপ মৰাৰ ইংগিত দিয়ে সকলোকে ৱাৰ্নিং দিছো থানাত কামৰ বাহিৰে যাতে বেলেগ কথা নোলায় ভাল কৰিছে এই ৱাৰ্নিংটো আপোনালৈও থাকিব লেটাৰ লেটাৰ অবে কৰিম মানে আখৰে আখৰে পালন কৰিম এনে কি হ'লো কওকচোন ভালকে ৰাকেশক আজি দিছো অজ্যৰ সীমা পাৰ কৰি দিছে অ সেইকাৰণে সি ওপৰলৈ চাই চাই কিবা ভাবি আছে বেছি বেয়াকে ক'লে নে বাৰু
सारे जी शुनिले गाली पारे राकेश हम दे मन तो बेको नाथकि বেচেৰাই অন্তৰত চুট পাইছো তাৰ কাৰণে যে আমিও মৰিলো হ'ব দে তনু কি কৈ আছিলি কয় এতিয়া এ মোৰ কলমৰ চেহি হে হল হে কাৰণে আপোনাৰটো বিচাৰিছিলো তাকে হবলা খৈডাল অংক কৰি কলে হে হয় সারে শুনিলে যে ভালিব অ বৰ্ণখনৰ সবতকে সহজ উপায়টো মই আজিটো শিকাম এ ফুটটোৰ পৰা তই এ ফুটটোলে এডাল আস্তা নিলি ইয়ালে টানিলি ইয়ালে টানিলি এটোৰ পৰা ইয়ালে এনেকে আহি থাকে ফুটে ফুটে ये नियम तो जो तक शिकव नारे घंटा कू मास्टरे तो शिकाब ना ए फुटर ए फुट ए फुटर ए फुट ए तो फुटर ए तो देखिसेने फुटा फुटे फुटा जा तार पिसर ए फुट ए फुट ए फुट ए फुट क हल ने क इतना मैं इनका कईटाम फुट दिम तो एबार ख तो लिखिबि हब नालागे क तुके लिखिबि हब लिख फुटे फुटे जाबि पारिसना एतु खूब सहज उपाय प्रत्येक लरा छवालिये पारे आरो मोर तोर उपरत विश्वास हेखिनि मगजु तोर आसे लिखिसना होइसे किन्तु किबा एटा हाता आखो बेया होइसे सा प्रथमे होबो एओ मोर एटाय भाल लागिसे बार बसर बयसत गुरुजना तुलले गैसिल आरो तय आजि दाते उठा बयसत थानाले आइतो सा दे लिख आउ दा फुट लगा बोले आसे दे गुटे किटा लगा आ बड मसिब नालागे तुक मसिब लागिब सारे मैं फोन पर फोन करो मैं दुदिन मान थाना अहा ना क्या दियक ना प्लीज भावकसन क्या फुटे फुटे लगे कि बर्णत पड़े भल्के मुखत लगाल मुखत लगाना देखने बुझिए पा ना মোৰ মাষ্টৰে যেনেকৈ শিকাইছে তেনেকৈহে প্ৰেক্টিচ কৰিছোঁ কোন তোৰ টিউচন মাষ্টৰ আমাৰ কেকে চা কেকে চা কেনেকুৱা শিকাই অ চৰত স্বৰবৰ্ণ ওলাই যায় চৰত স্বৰবৰ্ণ ওলাই যায় ওলাই যায় বাহ এই চিলিংখনলৈ কিয় চাই আছে চুইচাইড কৰাৰ কথা ভাবি থকা নাইতো क्या सुसाइड कब नजिकाल लरा एने थकत उलमी दी
ছাৰৰ কথা গাত লাগিছে দে কিন্তু আকাশ দাৰ অন্তৰত চা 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 কেনেকৈ চাই আছে চা এই আপুনি ছাৰক কওকগৈ যাওকচোন আমি ৰছীবিলাক লুকুৱাই থওঁ যাওঁ তেৰিকা কি কৰিব এইবাৰো ই অথনিৰ পৰা চিলিং ফেনবোৰলৈ চাই আছে চিলিং ফেনলৈ চালে বুলি আপুনি সেইটো কথা কিয় ভাবিছে নহয় কিজানি আপোনাৰ কথাত বেছিকৈ আঘাত পাই চেণ্টিমেণ্টেল হৈ গ'ল এনেও সেই মানুহটো অলপ চেৰা ভগৱানে নকৰক যদি কিবা মানে মোৰ চিন্তাহে লাগিছে আহকচোন ৰাকেশ ছাৰ অথনি যে মই তোক গালি দিলোঁ তোৰ ভালৰ কাৰণে দিছোঁ হয় ছাৰ তোৰ ভাল হোৱাটোৱে মই কামনা কৰোঁ হয় ছাৰ আপুনি মোক গালি পৰাটো আপোনাৰ 100% অধিকাৰ আছে নিজৰ বুলি যদি জানই এনেকুৱা এটা কথা কিয় ভাবিছ কি কথা ভাবিছোঁ ইমান টচ বজীয়া ল'ৰা এটাই তই চিলিং ফেনত এইবিলাক ওলমাটো পাপটো কি চিলিঙি ফেনত ওলমাটো মই আকৌ চিলিঙি ফেনত কিয় ওলমি কিয় থানাৰ ফেনবোৰলৈ চাই আছ ইনচেমিলি ছাৰ মানে মোৰ ৰুমৰ চিলিঙি ফেন এখন বেয়া হৈছে এতিয়া থানাত বিভিন্ন কোম্পানীৰ বিভিন্ন চিলিঙি ফেন আছে কোন কোম্পানীৰ চিলিঙি ফেন কিনিলে ভাল হ'ব মই সেইকাৰণে সকলোবোৰ ফেন চাই আছিলোঁ যা কামন লাগ